কেলেণ্ডাৰ ব্লগ ভিডিঅ'। তো আজিৰ ভিডিঅ'টো হৈছে থাম্পলত লিখি দিছোঁ, গম পাইছোঁ, তথাপি মই কৈ দিছোঁ। আজিৰ ভিডিঅ' হৈছে আনাৰ ৱাল পেইণ্টিং। এটা ৱেবছাইটে যিটো পেইণ্টিং দেখিছে তাৰে আন এটা মই আন এখন ৱালত কৰিম, যিখন হৈছে মোৰ শোৱা বিচনাখনৰ কাষত। তো আৰু যিসকল নতুন আহিছে মোৰ ইউটিউব চেনেলটোৰ প্ৰথমবাৰৰ বাবে ভিডিঅ' চাবলৈ, তেওঁলোকক মষ্ট ৱেলকাম জনাইছোঁ। আৰু যিসকলে চাই তেওঁলোকক ধন্যবাদ জনাইছোঁ। ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্টিং কৰাৰ আগতে মই এটা গুৰুত্বপূৰ্ণ কথা এটা কওঁ। তো যাৰ বাবে মই ইউটিউবত ভিডিঅ' বনোৱা নাছিলোঁ বা বনাবলৈ মন নাছিলে, ইণ্টাৰনেটো অফলাইন আছিল প্ৰায় টাইম, এইটো হৈছে আমাৰ ৰিলেটিভৰে দুজনৰ ক'ভিড পজিটিভ ওলালে। এতিয়া বৰ্তমান তেওঁলোকে ৰিকভাৰ কৰিছে। তাৰ ওপৰতে মই কথা এটা কৈছোঁ, কিছুমান মানে মানুহ আছে, এটা ৰিলেটিভ হ'লেও আমাৰ ঘৰৰ পৰা অলপ দূৰত আছে সেই ঘৰটো যাৰ হৈছে, আৰু তাৰ লগতে আমাৰ জেঠাইদেউৰ ঘৰটো ৰিলেটিভৰ, আমি দুঘৰ মানুহ মানে এতিয়া বাহিৰলৈ ওলাব নোৱাৰা টাইপ হৈছে। কাৰণ আমাৰ পৰা কৰোণা হ'ব বুলি কিছুমানে আমাৰ মুখৰ আগত টিকিং বা এনেকুৱা দেখুৱাই যে দেখিলে লগালগ মানে আঁতৰি গুচি যায়, আৰু মাস্ক যদি নিপিনাকৈ যদি ঘূৰি ফুৰে তেতিয়া আমাক দেখিলে মাস্ক পিন্ধে তেনেকুৱা টাইপৰ কাণ্ড কৰিছে। আৰু ওচৰ চুবুৰীয়া আমাক দূৰত্ব আছে, ঠিক আছে হয় বাৰু, কথাটো নহয় বুলি নকওঁ, কিন্তু এনেকুৱা কৰাটো দৰকাৰ নাই। কাৰণ আপোনালোকে এতিয়া বৰ্তমান মানুহখিনি, কাৰণ আমাৰ এতিয়ালৈকে চব নিগেটিভেই ওলাইছে, তো মানুহখিনি আপোনালোকে ফোন কৰি বা কিবা এটা কৰি পেলাই সুধিব লাগে আপোনালোকে গা ভাল পাইছে নে, আপোনালোকে হ'ব একো নাই, এবাৰ এনেকুৱাহে ঠিক হৈ যাব, কিন্তু সেইটো নহয়। কিন্তু মানুহক উৎসাহ কৰাৰ আগতকৈ ডাউন কৰে, যিটো মানে মানুহৰ অন্তৰত আঘাত পায়, সেইটো কাম নকৰিব আপোনালোকেও। আৰু আপোনালোকৰ যাতে কাৰো পৰা তেনেকুৱা লগত নহয় মই সেই কামনা কৰিছোঁ। সেইবাবেতো বোলক আজিৰ ভিতৰত আৰম্ভ কৰি ইমান বকিলোঁ, বোলক ভিতৰত আৰম্ভ। কালাৰটো হৈছে এইটো এড কৰিম জানো। নিশ্চয় দেখিলে ভিডিঅ'টো মই কেনেকৈ আঁকিলোঁ, ষ্টেপ বাই ষ্টেপ মই দেখুওৱা নাই বাৰু, তথাপিও মই প্ৰথমে পেঞ্চিল, তাৰপৰা পেঞ্চিলত ড্ৰ কৰি ল'লোঁ, তাৰপৰা ডাইৰেক্ট কালাৰে দেখুৱাইছোঁ। তো চক দেখিলোঁ কেনেকুৱা লাগিছে কমেণ্টত জনাব। আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু মই যিটো গুৰুত্বপূৰ্ণ কথা কৈছিলোঁ, সেই গুৰুত্বপূৰ্ণ কথাটো আপোনালোকে ভাবিব যে এনেকুৱা পৰিস্থিতি হ'লে মানুহে নিন্দা কৰি, মানুহক নিন্দা কৰিব নাপায়, আচলতে মানুহক আচলতে বস্তুটো উৎসাহ কৰিব লাগে বা সহায় কৰিব লাগে ন, এইটো পৰিস্থিতি যিটো আহিছে একো নহ'ব। তো আমাৰ লগত হৈছে কিন্তু বেলেগৰ লগত যে নহয়, সেইটো কাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আৰু আপোনালোকে জনাব যে ভিডিঅ'টো কেনেকুৱা লাগিলে আৰু কেনেকুৱা আঁকিছোঁ বা কেনেকুৱা ড্ৰ কৰিছোঁ সেয়ে। আৰু থেংক ইউ, ধন্যবাদ জনাইছোঁ, থেংক ইউ ছ' মাচ। মোৰ ইমান কম সময়ৰ ভিতৰতে 132টা ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল, মোক বৰ ভাল লাগিছে, আপোনালোকৰ মৰম পাইছোঁ, তাৰবাবে মোৰ বহুত সুখী যে এই মৰম আগলৈকে আগবঢ়াই যায় তাৰে মই কামনা কৰিছোঁ। আৰু মৰমৰ লগতে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰা সকলোতে শ্বেয়াৰ কৰিব,
আর উপকৃত উপকৃত করব। তো আজি ভিডিওটি ইয়াত সমাপ্ত। যদি ভাল লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব আপনাদের নিশ্চয় গম পায় কি করব লাগে। তো আকো আপনাদের নতুন ভিডিওত উপস্থিত হমি। বাই বাই।